ব্লগৰ আন এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম। আপোনালোকৰ ভালনে? আশা কৰোঁ আপোনালোকৰ ভাল। ময়ো ভালে আছোঁ। মই এতিয়া গধূলিৰ কাৰণে এটা নাস্তা বনাম। ইয়াতে ধুনীয়া একদম সহজতে হৈ যোৱা নাস্তা। ইয়াত কি লৈছোঁ মই আপোনালোকক দেখাই আছোঁ। ইয়াতে আছে বইল কণী 3টা, ইয়াতে আছে বইল আলু, তাৰপিছত ইয়াত আছে অকণমান পিঁয়াজ, জলকীয়া, জিৰা গুড়ি, নিমখ আৰু ইয়াত লৈছোঁ মই ব্ৰেড। এতিয়া মই আপোনালোকক দেখাই যাম মই কেনেকৈ বনাওঁ। অতি সহজতে বনাব পাৰি আৰু এইটো ঘৰত থকা বস্তুৰে হৈ যায়। খাবলৈ বহুত টেষ্টি হয়। আপোনালোকে ভিডিঅ'টো শেষলৈ চাব। ভাল লাগিলে লাইক, শ্বেয়াৰ, কমেণ্ট কৰিব, ছাবস্ক্ৰাইব কৰিব। এতিয়া মই কণীৰ বাকলিখিনি গুচাই ল'লোঁ। তাৰপিছত এতিয়া ইয়াতে মই যিখিনি লৈছিলোঁ পিঁয়াজ, মছলা এইখিনি গোটেইখিনি মই ইয়াতে সানি ল'ম একেলগে। এতিয়া মই গোটেইখিনি বস্তু দি মছলা, পিঁয়াজ, জলকীয়া, নিমখ দি আলুখিনি মই সানি লৈছোঁ। এতিয়া মই গেছটো জ্বলাই লৈছোঁ। তাৰপিছত ইয়াতে এতিয়া মই ৰিফাইন দি দিছোঁ মই ইয়াতে। এতিয়া ৰিফাইনখিনি মই গৰম হ'ব দিছোঁ ইয়াতে। এতিয়া মই কণীটোৰ আলুটো লগাই ল'ম। গোটেই কণীটোত আলুখিনি মই এনেকৈ লগাই দিম। তাৰপিছত এই ব্ৰেডটো যে লৈছিলোঁ, এই ব্ৰেডটো মই ইয়াতে মই পানী লৈছোঁ। এই পানীখিনি তেনেকৈ দি দিম। তাৰপিছত ব্ৰেডটো পানী ভিজাই কিনে এইটো লগাই ল'লোঁ এনেকৈ আলুখিনিৰ ওপৰত। তেনেকুৱা এতিয়া মোৰ তেলখিনি গৰম হৈছে। এতিয়া মই যিটো মই ব্ৰেডৰ বনাইছিলোঁ বলটো এইটো ইয়াতে এতিয়া দি দিম। ব্ৰেডখিনি মানে ৰঙচুৱা হোৱালৈকে ভাজি থাকিব লাগিব। এনেকৈ অকণমান জুই দি কম জুইত লৰাই থাকিব লাগিব। মোৰ এতিয়া এইটো হৈ গৈছে। বাকী কেইটাও এনেদৰে মই বনাই লওঁ। তাৰপিছত আপোনালোকক দেখাই আছোঁ। এয়া মোৰ কণী ব্ৰেড পকৰা ৰেডি হৈ গ'ল। আপোনালোকে গধূলিৰ সময়ত এনেকৈ ঘৰতে থকা বস্তুৰে এনেকৈ বনাই খাব পাৰে। বহুত টেষ্টি হয়। আজিৰ ভিডিঅ'টো ভাল লাগিলে লাইক, শ্বেয়াৰ, কমেণ্ট আৰু এতিয়া ভাইটি খাই দেখাব কেনেকুৱা হৈছে টেষ্ট। কেনে মজা হৈছে, একদম মজা হৈছে। আৰু ৰেষ্টুৰেণ্টে পাত্তা নাপায়। এইটো ৰেষ্টুৰেণ্টেও পাত্তা নাপায়।